नमस्कार। पटके आलोई आहिले पटके किबा ता बनाबोले मन गले मालपुआले मनर परे सीधा मालपुआटोले जाय न होय जानो। आजि मय बनाइसु एकदम पटापट होय खाबोले बड थुनिया मुरमुरिया आरो भितरखन कोमल भितरखन कोमल बाहिरखन मुरमुरिया खाबोले केनुका मजा लागे बोलकसन बा जाउ। आजि मय बनाइसु बिशेष बस्तु ना लागे घरत जिबुर आसे মই এক কাপ ময়দা কেইটামান বনাই দেখুৱাইছোঁ আপোনালোকক। সৰু কাপ এইটো সৰু কাপটো একাপ ময়দা লৈছোঁ। ময়দাতে মই এই আধা চুজি লৈছোঁ। চুজি বা পিঠাগুড়ি দিব পাৰে, নিদিলেও হয়, কিন্তু চুজি দিলে মুৰমুৰীয়া হয়, খাই ভাল লাগে। মুৰমুৰীয়া হয় কাৰণে মই দিছোঁ। তাৰপিছত মিক্স কৰি মই ইয়াতে চেনি চেনিটো মই আপোনালোকক দেখাই লৈছোঁ। এক চামুচ ফুল এক চামুচ কাপটোৱে দিবলৈ হ'লে আধা কাপ চেনি দিছোঁ। মেটো মই পাউডাৰ চেনি মানে মিক্সিটোত গুড়ি কৰি লোৱা চেনি ইয়াত আধা কাপ চেনি দিলোঁ। গুড়ি কৰি লোৱাৰ কাৰণে অকণ বেছি দিছোঁ, যদি গোটা গোটা দিয়ে অকণমান কম দিলেও হয় ইয়াতকৈ। তাৰপিছত অকণমান মই মিল্ক পাউডাৰ দিছোঁ। মিল্ক পাউডাৰ নিদিলেও হয়, কিন্তু দিলে খাই ভাল লাগে। আপোনালোকে পানীৰ ঠাইত লিকুইড গাখীৰো দিব পাৰে, মই পানী দি দিম। কিন্তু যদি পানী নিদিয়ে তেতিয়াহ'লে লিকুইড গাখীৰ আপোনালোকে এক কাপ সেই কাপটোৰে যিটো কাপে লৈছোঁ এক কাপ লিকুইড গাখীৰ দি দিব। মই পানী দিছোঁ, তেতিয়া এই পাউডাৰ গাখীৰ নিদিলেও হয়, মুঠতে যিকোনো এটা দিব হয়, পাউডাৰ গাখীৰ নহয় লিকুইড গাখীৰ। মই একাপ পানী দি দিলোঁ, পূৰা একাপ লাগিলে। এয়া চাই ল'ব মিক্সাৰটো কেনেকুৱা হৈছে। বৰ ঢিলা হ'লেও বেয়া হয়, বৰ মানে টান হ'লেও বেয়া হয়, ঠিক এনেকুৱাত ৰ'ব লাগে। এনেকুৱা এনেকৈ ধুনীয়াকৈ পৰি যায় যাতে। তাৰপিছত কেৰাহীখন পাতি সৰু কেৰাহীত বনালে ভাল, তেতিয়া কম তেলতে হয়, অলপ তেলতে। যদি ডাঙৰ কেৰাহী হয় তেতিয়া বহুত তেল লাগে, কাৰণ বেছি তেল লাগেতো বনাবলৈ। উপঙি থাকিব লাগে পিঠাটো বা মালপোৰাটো, উপঙি নাথাকিলে চেপেটা হৈ যায়, তলফালে লাগি দি যায়। গতিকে মই এইদৰে মই এইটোতো বনাই চাইছোঁ, প্ৰথমকৈ বনাই দেখুৱাইছোঁ। এইটো চামুচেও দিব পাৰে, হেতাইও দিব পাৰে, মই হেতাইও বনাম বাৰু। এতিয়া মই এইটো হেতাই এনেকৈ বনাই দিছোঁ। কেনেকুৱা ফুলিছে, মই ইয়াত বেকিং পাউডাৰ নাই দিয়া। চেনি যেতিয়া গুড়ি কৰি দিয়ে তেতিয়া বেকিং পাউডাৰ নিদিলেও হয়, বেকিং পাউডাৰ নিদিলেও খুব ধুনীয়াকৈ ফুলি যায় বস্তুটো। একেলগে তিনিটাই বনালোঁ, ঠিক এইদৰে বনাই বনাই গৈ থাকিব। মই এতিয়া এই হেতাখনে বনাই দেখুৱাইছোঁ বাৰু। হেতা হেতাইদি একে ঠাইতে ৰৈ দিব, গোল গোল হয়, বৰ ধুনীয়া হয় খাবলৈ, দেখিবলৈও ধুনীয়া লাগে আৰু খায়ো মজা লাগে। মুৰমুৰীয়া হয় বাহিৰখন, চুজি দিয়াৰ কাৰণে মুৰমুৰীয়া হয় আৰু ভিতৰটো কোমল হয়, খাই ভাল লাগে। গোল গোলো হয়, ফুলিও যায়, ফুপুলা হৈ যায় ভিতৰটো, ফুলি ভিতৰখন ফুপুলা, খুব ভাল লাগে খাই। গতিকে এইদৰে মই আটাইখিনি বনালোঁ। এয়া একদম স্পঞ্জি টাইপ হৈ গৈছে ভিতৰখন, গৰম এতিয়া ভাঙিবই নোৱাৰি, স্পঞ্জৰ দৰে ভিতৰখন। এয়া মাজে মাজে ঠায়ে ঠায়ে ফুপুলাৰ দৰে হৈছে, স্পঞ্জিৰ দৰে হৈছে, মুৰমুৰীয়া কোমল। এতিয়া ভিডিঅ'টো চাই ভাল পাইছে যদি লাইক শ্বেয়াৰ কমেণ্ট কৰিব, যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি থ'ব। নমস্কাৰ।